আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ ডিষ্ট্ৰিক্ট কমিশনৰ পৰা এটা পাব্লিছ হৈছে আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টত আৰু সেই ন'টিছখনত কি পাব্লিছ হৈছে নিশ্চয়কৈ আপোনালোকক মই শ্বেয়াৰ কৰিম আপোনালোকে কি নকৰিলে আমাৰ ভিডিঅ'টো চাই থাকিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে কাইলৈ নিজে ছাবস্ক্ৰাইব কৰিব নিলে নিশ্চয় আপোনালোকে গম পায় যে এইকেইদিনত আমাৰ গৰমে যিখিনি দিছে গৰমৰ যিখিনি তাপমাত্ৰা বা টেম্পেৰেচাৰ সেইখিনি খুব হাই হৈ গৈ আছে প্ৰত্যেক দিনেই প্ৰত্যেক দিনেই এই টেম্পেৰেচাৰ বৃদ্ধি হৈ গৈয়ে আছে আমাৰ সেইবাবে আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ আমাৰ ডিষ্ট্ৰিক্ট কমিশ্যনৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে আমাৰ বিদ্যালয়বিলাক খোলাৰ এটা ঠাইমিং তেখেতসকলে বান্ধি দিছে আগৰ যিখিনি ঠাইমিং সেইখিনি সলস সলনি কৰিছে যিহেতু গৰমৰ কাৰণে নিচেপ্লিং স্কুলত পদক্ষেপ কৰিছে এইখন নটিছ ইয়াত লিখিছে গফ অফ আছাম অফিচ অব দ্য ডিষ্ট্ৰিক্ট কমিশ্যনৰ লখিমপুৰ নৰ্থ লখিমপুৰ ডেভেলপমেণ্টছ ব্ৰাঞ্চ ইয়াত কৈছে যে আৰু সেইখন নটিছ পাব্লিছ হৈছিলে বাইছ মে দুহেজাৰ চৌবিছ তাৰিখে লিখিছে অৰ্ডাৰ ইন ফ'ৰ্চ অফ দ্য লেটাৰ ৰিচিভ ফ্ৰম দ্য ইনস্পেক্টৰ অফ স্কুল লখিমপুৰ ডিষ্ট্ৰিক্ট চাৰ্কুল লখিমপুৰ ৱাইট লেটাৰ নং আই এছ অব্লিক এল ডি চি এন এন এল চামাৰ ভেকেচন জিৰ' ওৱান টু জিৰ' টু ফ'ৰ অব্লিক ছেভেন ফাইভ জিৰ' নাইন ডেট বাইছ ফাৰ্ষ্ট দুহেজাৰ চৌবিছ চৌবিছ এণ্ড ফ'ৰ্থ ইজ দ্য স্মৰ্থ দ্য ফাংচন অফ দ্য স্কুল এণ্ড দ্য পাব্লিক ইণ্টাৰেষ্টিং পাব্লিক ইণ্টাৰেষ্ট দ্য স্কুল ফৰ থাইমিং বৰ্ড অফ গভ এণ্ড প্ৰাইভেট মানে যিখিনি চৰকাৰী বিদ্যালয় আছে আৰু যিবিলাক প্ৰাইভেট স্কুল আছে দুইটাৰ কাৰণে সেইখিনি প্ৰয়োজন হ'ব ইয়াত লিখিছে ইন লখিমপুৰ ডিষ্ট্ৰিক্ট হেজবিন দা ৰি চেকুল ডাব্লিউ ডাব্লিউ ই এ ফ্ৰম টুৱেণ্টি থ্ৰী মে' টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডিউ টু ডেট স্কুলৰ্ণিং অব টেম্পেৰেচাৰ ইন দ্য অব দ্য হিট ইয়াত নিশ্চয় আপুনি কিছুকেট প্ৰত্যক্ষ কৰিছে আমাৰ টেম্পেৰেচাৰৰ কাৰণে আমাৰ যিখিনি ঠাইমিং অব আপোনাৰ তেইছ মেৰ পৰা এইখিনি কাৰ্য কৰি খোৱা হয় এইকেইটা গুৰুত্বপূৰ্ণ অৰ্ডাৰ এখন পাব্লিছ কৰিছে আমাৰ প্ৰাইভেট আৰু চৰকাৰী স্কুলবিলাকৰ কাৰণে নিশ্চয় আপুনি কিছুকে প্ৰত্যক্ষ কৰিছে কাৰণ এইকেইদিনত নিশ্চয় আমাৰ গৰমে কি প্ৰভাৱ দিছে নিশ্চয় আপোনালোকে গমেই পাইছে প্ৰত্যেক দিনেই টেম্পেৰেচাৰ বৃদ্ধি হৈ আছে আৰু সেই গৰমত আমাৰ মানুহ ইয়াত টকা মেলাত খুবেই এটা অসুবিধা হৈ পৰিছে আৰু সেইবাবেই আমাৰ যিবিলাক চৰকাৰী স্কুল আছে আৰু প্ৰাইভেট স্কুল আছে সেই সকলোবিলাক স্কুলৰ ঠাইমিং তেখেতসকলে চেঞ্জ কৰিছে আমাৰ লখিমপুৰ ডিষ্ট্ৰিকত ইয়াত লিখিছে দ্য নিউ আৰু টাইমিং অফ দ্য স্কুল উইল বিজ দ্য প্লু ইয়াত আপোনাৰ এই টাইমিংমতে দিয়া আছে আপোনাৰ লোৱাৰ প্ৰাইমেৰী স্কুল বিশেষ এল পি স্কুল কেতত সাতটা ত্ৰিছৰ পৰা মৰ্ণিং আৰম্ভ হ'ব আপোনাৰ বাৰটা বজাত তেখেতসকলে ছুটী দিব লাগিব আৰু মিডিল ইংলিছ স্কুল বা আপাৰ প্ৰাইমেৰী স্কুলবিলাক সাতটা ত্ৰিছৰ পৰাই আৰম্ভ হ'ব কিন্তু সিহঁতে সেইখিনি ছুটী দিব লাগিব বাৰদা ত্ৰিছত আৰু হাই স্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাক আপোনাৰ চাৰটা ত্ৰিছৰ পৰা এটা বজালৈকে ক্লাছ হ'ব আৰু এটা বজাত সেই অকল স্কুল বিদ্যালয় ছুটী কৰা হ'ব নিশ্চয় এটা এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বা অভিভাৱকসকলৰ কাৰণে বা আমাৰ যিসকল শিক্ষাগুৰু আছে তেখেতসকলৰ কাৰণে কাৰণ আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ যিখিনি আমাৰ স্কুল নৰ্মেল স্কুলৰ টাইমিং সেইখিনি চেঞ্জ কৰা হৈছে সেইখিনি আগবঢ়াই নিশ্চয় মানে এইখিনি মৰ্ণিং চাৰটা ত্ৰিছৰ পৰা আৰম্ভ হ'ব আৰু সেয়া খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ যিসকল প্ৰাইভেট আৰু চৰকাৰী বিদ্যালয়ৰ কৰ্মচাৰী আছে তেখেতসকলৰ কাৰণে আৰু চৰকাৰী যিসকল ছাত্ৰ ছাত্ৰী আছে ব অভিভাৱকসকল আছে তেখেতসকলৰ কাৰণে নিশ্চয়কৈ হয়তো বাইশ মে' তাৰিখৰ পৰা দুটা দুটা দুটাকৈ দিন বন্ধ হৈ আছিলে তেইছ আৰু চৌবিছ মে' তাৰিখে আৰু সেয়া নিশ্চয়কৈ আপোনালোকে গমেই পায় আৰু তেইছ মে'ৰ পৰা সেইখিনি কাৰ্যকৰী হোৱাকৈ সেইখিনি অৰ্ডাৰ ওলাইছে আৰু সেয়ে আমাৰ সঠিকগৰাকী অভিভাৱক বা আমাৰ ছাত্ৰ ছাত্ৰী এইখিনি জনাতো দৰকাৰ আৰু সেইবাবেই তেখেতসকলে এইখিনি অৰ্ডাৰ ওলাইছে যে যিখিনি গৰমত ছাত্ৰ ছাত্ৰী স্কুলত হয়তো তেখেতসকলৰ ক্লাছ খোৱাত অসুবিধা হয় সাধাৰণ মানুহ যিধৰণে আপোনাৰ গৰমত গৰমৰ যিখিনি টেম্পেৰেচাৰ সহ্য কৰিব পৰা নাই সেয়া নিশ্চয় আপোনালোকে গমেই পায় এইকেইদিনত যিখিনি টেম্পেৰেচাৰ দিনক দিনে বৃদ্ধি হৈ গৈ আছে আৰু সেইবাবে সেইখিনি সিদ্ধান্ত লোৱা হৈছে লখিমপুৰত আৰু খুবেই এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ভাল সিদ্ধান্ত লৈছে যিহেতু আমাৰ মৰ্ণিং পৰা আপোনাৰ বাৰটা বজালৈকে স্কুলবিলাক চলিব এল পি স্কুল আৰু সাত আঠ ত্ৰিছৰ পৰা বাৰটা ত্ৰিছলৈকে এ এম ই স্কুল চলিব আৰু হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী আপোনাৰ সাতটা ত্ৰিছৰ পৰা এটা বজালৈকে চলিব আৰু সেই আমাৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ আৰু যিসকল শিক্ষক কৰ্মচাৰী আছে তেখেতসকলৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ ইয়াত শেষত লিখিছে নিশ্চয় আপুনি স্কুল পদক্ষেপ কৰিছে আৰু এক নটিছ ডেট বাইছ পাঁচ দুহেজাৰ চৌবিছ তাৰিখে এইখিনি পাব্লিছ কৰিছে ডিষ্ট্ৰিক্ট কমিশ্যনৰ লখিমপুৰ নৰ্থ লখিমপুৰ নৰ্থ লখিমপুৰ হৈছে ইয়াত নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ লখিমপুৰ ডিষ্ট্ৰিকৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক কৰ্মচাৰী ছাত্ৰীসকলৰ কাৰণে আৰু অভিভাৱকসকলৰ কাৰণে স্কুল টাইমিঙৰ ক্ষেত্ৰত আৰু যি ভিত্তি মই শেষ কৰি ল'লো প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী বা আমাৰ শিক্ষক কৰ্মচাৰী যাতে নেকি এইখিনি কবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যদি কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব নমস্কাৰ জয়কম